একদম বঢ়িয়া আজি লাঞ্চ ডেট সদায় কৈ থাকে ট্ৰিমাৰ মাৰি দিয়া ট্ৰিমাৰ মাৰি দিয়া মোৰ মূৰটো ভালে আৰু তেতিয়া সোনকালে হৈ যায় নহ'লে কেচি দি এইখিনি কাটোতে টাইম লাগে তো দিছো মাৰি পেলাই এতিয়া পুৰা টাকলু হৈ গৈছে পুৰা টাকলু নাই ভাল লাগে আছে যোৱা বৰ ভাল লাগা হৈছে বঢ়িয়া লাগা হৈছে সৰু তাৰপিছত এইফালে চাগে আপোনালোক বহুতে নাজানিব আজি এই ভিডিঅ'টো যেতিয়া মই টাইটেল দিম অসম যাম বুলি তেতিয়াহে চাগে গম পাব মই এটা ভিডিঅ'ত কৈছিলোঁ মই অসম গৈ আছোঁ নৱেম্বৰৰ 28 তাৰিখে মই ইয়াৰ পৰা মোৰ ফ্লাইট আছে আৰু মই 30 তাৰিখে গুৱাহাটী পাম তাৰপিছত দুমাহৰ কাৰণে গৈ আছোঁ একমাহ আমাৰ ঘৰত একমাহ জিতেন্দ্ৰহঁতৰ ঘৰত তাৰপিছত আৰু ইমান কাম আছে নহয় একেদিনত মানে অসম যোৱাৰ এই আজি মই এতিয়া 25 তাৰিখে ভিডিঅ' বনাই আছোঁ ইমানবিলাক কাম আছে মানে শেষে কৰিব পৰা নাই এইটো কি হৈছে ইয়েৰ এণ্ড হৈছে আৰু আমাৰ মানে ইঞ্চুৰেঞ্চ কিছুমান লৈ থোৱা আছিলে দাঁতৰ ইঞ্চুৰেঞ্চ তাৰপিছত চকুৰ ইঞ্চুৰেঞ্চ তাৰপিছত হেল্থ ইঞ্চুৰেঞ্চ এতিয়া মানে চবৰে এপইণ্টমেণ্ট লৈ আছোঁ গোটেইখিনি শেষ কৰিব লাগে কাৰণ ইঞ্চুৰেঞ্চবিলাকত এনেই পইচা দি আছোঁ যদি টেষ্ট নকৰোঁ এনেই যাব তাৰপিছত সেইকাৰণে দাঁতৰ হৈ গ'ল তথাপি এটা প্ৰব্লেম আছে মোৰ তাৰপিছত এতিয়া মই গৈ আছোঁ চকু দেখুৱাব তাৰ পৰা এতিয়া চকু দেখুৱাম তাৰপিছত হেল্থৰো জিতেন্দ্ৰই কৰি ল'লে তাৰ কলেষ্ট্ৰল বেছি পাইছে চাই আছোঁ আৰু চশমাত চাই চাই চাইছে লাষ্টত মই দুটা দুযোৰ চাইছোঁ এযোৰ মানে চানগ্লাছ আৰু এযোৰ নৰ্মেল গ্লাছ আমি ইমানবিলাক কাম লৈ আহিছোঁ বহুত কাম লৈ আহিছোঁ চশমাৰ কামটো হ'ল সেইটো দুসপ্তাহমান হ'ব লাগিব বোলে দিওঁতে তাৰপিছত জিতেন্দ্ৰ লৈ ল'ব আৰু আৰু আমাৰ মোৰ মানে থ্ৰেডিং কৰিবলৈ আছিলে থ্ৰেডিং কৰিব গ'লোঁ থ্ৰেডিং কৰিব নোৱাৰিলোঁ কাৰণ কি কালি মানে থেংকচ গিভিং আছিলে আৰু সেইকাৰণে আজি ব্লেক ফ্ৰাইডে হয় ত' ব্লেক ফ্ৰাইডেত বহুত বস্তু বন্ধ থাকে তাৰ পৰা বিচাৰিব লাগিব ক'ত জানো আৰু কৰিব পাৰোঁ মানে ইণ্ডিয়ান হ'লে ভাল হয় আৰু চেলুনখন সেইকাৰণে মই চাই আছিলোঁ তাৰ পৰা সেইটো আৰু এতিয়া আমি আহিছোঁ মানে আজি আমি জিতেন্দ্ৰ আৰু মই লাঞ্চৰ ডেটত আহিছোঁ ন বাবু আমি আজি লাঞ্চ ডেটত আহিছোঁ লাঞ্চ ডেটত আহিছোঁ কাৰ ৰেষ্টুৰেণ্টত জানেনে সঞ্জীৱ কাপুৰৰ ৰেষ্টুৰেণ্টত লাঞ্চৰ ডেটত আহিছোঁ তো এতিয়া সেইকাৰণে গৈ আছোঁ তাতে ৰেষ্টুৰেণ্টখনত এইখন ৰেষ্টুৰেণ্টখনত আহি ভাল লাগিছে আৰু আমাৰ মানে এনেকৈ অহা নহয় আমি দুটা তেনেকৈ ৰেষ্টুৰেণ্টত নাহোৱেই ন মানে মানুহ থাকে বা লগত কোনোবা কোনোবা থাকে তেতিয়াহে আহোঁ আৰু যদি কিবা বস্তু খাব লগা হয় বাহিৰত আমি ড্ৰাইভ থ্ৰু কৰোঁ বা ইয়াৰে ৰেষ্টুৰেণ্টত খাওঁ এনেকৈ ইণ্ডিয়ানত অহা নহয় আৰু এইখন ভাল হয় আৰু তাতে মানে সঞ্জীৱ কাপুৰৰ নামত চলি আছে মই ইণ্ডিয়া গৈ আছোঁ তো তাৰে আগত আৰু বেছিকৈ একমাহৰ কাৰণে লগ নাপাম ন সেইকাৰণে এতিয়া আৰু ডেটত আহিছোঁ তাৰপিছত এইটো সময়ত কি হয় পুৰা মানে হলিডে ছিজন এতিয়া মানে হেলোইনৰ পৰাই ষ্টাৰ্ট হয় আৰু পুৰা খ্ৰীষ্টমাছলৈকে এতিয়া মানে পুৰা হলিডে হলিডে মানুহবিলাক প্ৰায় অফত থাকে থাকে আৰু মানুহবিলাকৰ মুডবিলাক দেখিলেই লাগে আৰু চব একদম মানে ভাল আৰু হলিডে মুডত আছে হলিডে মুড মানে চবৰে অন হৈ থাকে তাৰপিছত আৰু ব্লেক ফ্ৰাইডেত কি হয় ডিল থাকে যেনেকৈ মানুহে মানে ব্লেক ফ্ৰাইডেলৈকে ৱেইট কৰে বস্তুবিলাক কিনিবলৈ আৰু মানে যেনেকুৱা দামী বস্তু হওক বা দামী বস্তুবিলাকে আৰু মেইনলি এনেইতো বাকীবিলাক ল'ব পাৰে মানুহে তাৰপিছত সেই ব্লেক ফ্ৰাইডে হয় আজি তো কিছুমানত মানে ৰাতিপুৱা 6টাৰ পৰা পুৰা মানুহৰ লাইন থাকে আৰু ডিলবিলাক লয় কিন্তু আমাৰ বাৰু তেনেকৈ কিনিব লগা নাই আমাৰ টিভি এটা আছে টিভিটো জিতেন্দ্ৰই চাই আছে কিবা ডিলত পায় নেকি আমাৰ ফাৰ্ষ্ট ডিছটো আহিছে এইটো কিবা কিবি বেলেগ নাম আছিলে জাষ্ট মানে চিম্পলকৈ চিলি চিকেন হয় আৰু এইটো খাই চাওঁ কেনেকুৱা এইটো হ'ল মটন কাৰী চিকেন কাৰী দালি পনীৰ আচাৰ আৰু নান ইমান দিছে দেখি খোজ হৈ গৈছে ৱাও এইটো মাইনাৰ ফ্ৰাইড ৰাইচ আৰু এইটো চুপ আহিছে জিতেন্দ্ৰ থালি ল'লে মই ভাবিছোঁ থালি নল'লে মই কিবা বেলেগ ল'লোঁ কাৰণ কি ইয়াৰ লগত নাছিলে আৰু স্প্ৰিং ৰোল আহি আছে মই সেইকাৰণে ফ্ৰাইড ৰাইচ লৈছোঁ চিকেন ফ্ৰাইড ৰাইচ আৰু জিতেন্দ্ৰৰ কিন্তু থালিটো একদম মানে
মই যে আপোনালোকক কৈছোঁ ইয়াতে মানে এতিয়া কি আজি ব্লেক ফ্ৰাইডে হয় আৰু পুৰা একদম দিল চলি আছে ইমান মানুহ নহয় আমি এতিয়া বেষ্ট বাই বুলি ইয়াৰে এখন মানে ইলেক্ট্ৰনিক্সৰ দোকান আছে তাতে আহিছোঁ আৰু তাতে আমি টিভি চাই আছোঁ আমাৰ মানে ব্লেক ফ্ৰাইডেত ৰখি আছিলোঁ ব্লেক ফ্ৰাইডেলৈকে টিভি ল'বলৈ এইটো মানে কি হৈছে এইটো 85ৰ হয় আমাক 85 ইঞ্চৰ নালাগে সৰু লাগে কিন্তু অকণমান বস্তুখিনি টেকন'লজিটো মানে এনেকুৱাই হ'ব তাৰপিছত কিউ সেইটো 60B তাৰপিছত সেইটো কিউ এন এনেকুৱা টেকন'লজিবিলাক থাকে এল ই ডি কিউ এল ই ডি নিঅ' এল ই ডি ইয়াতে এতিয়া টিভি আছোঁ তো টিভি ল'বা মই ল'বলৈ মানা কৰি আছোঁ কিন্তু সি লয় বোলে ৱেব ছেকেণ্ড কৰি আছা তাৰপৰা এইটো ছিট মোক দিছে আইল ছিট তো এতিয়া উইণ্ড' ছিটৰ কাৰণে ট্ৰাই কৰি আছে পইচা দিব লাগে যদি নালাগে এইখন ফ্লাইটখন চাওঁ এবাৰ দেখাই দিয়া মিনিমাইজ কৰি দেখাই দিয়া এইটো হে গাইজ মই সেইদিনাখনে ভিডিঅ' বনাইছিলোঁ আৰু আজি ভিডিঅ' বনাই আছোঁ আজি মানে হৈছে 27 তাৰিখ মই মোৰ কালিলৈ ফ্লাইট আছে আবেলি আৰু এতিয়াহে মই পেকিং কৰিব লৈছোঁ মানে এইটো এটা বহুত ডাঙৰ কথা যে আগদিনাখনলৈকে মানুহে পেকিং কৰিবলৈ নাথাকে মানুহে এসপ্তাহ আগতে পেকিং চেকিং কৰি পূৰা ৱেইট চুৱেট কৰি মানে চব একদম মানে ঠিক ঠাক হৈ থাকে কিন্তু মোৰ কথা আৰু কি ক'ম ভাষা নাই মই মানে এনেকুৱা আজি মানুহ তো এতিয়া চব বস্তু ওলাই লৈছোঁ এইফালে এয়া গিফ্ট তাৰপিছত এইবিলাক গিফ্ট চকলেট আছে তাৰপিছত এইবিলাক গিফ্ট কিবাকিবি আছে তাৰপিছত এইবিলাক গিফ্ট তাৰপৰা গিফ্টতে বহুত আছে মানে আৰু মোৰতো বেছি নিজা কাপোৰ নালাগে কাৰণ যোৱাবাৰ যাওঁতে ঘৰত কাপোৰ থৈ আহিছিলোঁ আৰু এইবাৰ ভাবিছোঁ যি যি চাদৰ মেখেলা মই পিন্ধিলোঁ সেইখিনি থৈ আহিম বাকী নতুন চাদৰ মেখেলা লৈ আহিম আৰু সেইকাৰণে এইবিলাক চাই আছোঁ যে কোনখিনিনো থৈ আহিব পাৰি কোনখিনি আনি মানে নতুনকৈ তেতিয়াহে আৰু আনিবলৈ ভাল লাগিব এইবিলাক এতিয়া খালী কৰি আছোঁ মুঠতে এতিয়া চাগে পেকিং আৰম্ভ কৰিছোঁ আমি কেইটা বজাত তুমি ঘৰটো চাৰে সাতটা চাগে 11টামানলৈকে পেকিং হ'ব লাগে আৰু এঘাৰটা 12টালৈকে কাৰণ বস্তু ওলাইয়ে থাকে তাৰপিছত আৰু আৰু ইয়াতে চবতকৈ ডাঙৰ কথা ৱেইটটো বাৰু আগতে মই কৰি লওঁ তাৰপিছত আপোনালোকক কম আজি মোক ল'ৰাটোৱে বৰ সহায় কৰি আছে চব কাপোৰ সিয়ে সোমাই আছে থেংক ইউ আমাৰ পেকিং চলি আছে জিতেন্দ্ৰ এতিয়া একদম ভাগৰ লাগি মানে সি শুই গৈছে আৰু পেকিঙৰ মাজতে এতিয়া আমি হিচাপ কৰিছোঁ আমাৰ তাত মানে ইণ্ডিয়ান কেশ কিমান আছে আৰু আমি কিমানটো দুয়োটাই কিমানটো লৈ যাম এয়া আমি আহোঁতে লৈ আহোঁ বহুত বেছি নানো আৰু কিমান 5,000-6,000 মান লৈ আনো তাৰপিছত এতিয়া আধা আধা কৰি লৈছোঁ দুটাই তাৰপিছত এয়া ভেকচিন চাৰ্টিফিকেট সেইখন ইয়াৰ ভেকচিন চাৰ্টিফিকেটখন নহয় যোৱাবাৰ মই ক'ৰবাত যাওঁতে এনেকৈ দেখুৱাব লাগে যোৱাবাৰটো যাওঁতে মই চবতে দেখুৱাব লাগে হৈছে ক'ৰবাত মলত গ'লে গুৱাহাটীৰ বা এনেকৈ চবতে প্ৰায় জেগাতে যোৱাবাৰ আমি দেখুৱাইছোঁ ন ভেকচিন চাৰ্টিফিকেট চবে মানে চাই আমাৰ তাতেতো চাৰ্টিফিকেটখন একদম ডাঙৰ দিয়ে ন এইখন ইমান টিকলোঁ চাওকচোন চাৰ্টিফিকেটখন তাৰপিছত আৰু সেয়া হিচাপ কৰি আছিলোঁ এতিয়া মানে আমাৰ এইবিলাক চলি আছে যে এইটো কিমান নিম কোনখন কাৰ্ড কোনে নিব কোনে ৰাখিব সেইবিলাক আৰু আমাৰ গতি কৰিছে এইকেয়া এই এই দুটা বেগ মই নিম এইটো আৰু সেইটো তাৰপিছত আৰু অলপমান কাপোৰ ভৰাব আছে আৰু বাকী এইবিলাক একদম খেলি মেলি হৈ আছে এইবিলাক ইণ্ডিয়াৰ ডকুমেণ্টছ তাৰপিছত পাছপৰ্ট আমি প্ৰথমতে মানুহৰ জোখটো লৈ লওঁ এইটো জিতেন্দ্ৰই তাৰ জোখ লৈ আছে তাৰপিছত এতিয়া জোখ ল'ম এই বেগটোৰ চাবা ভালকৈ ধৰা এইটো আৰু এইটো কাৰ্পেটত থ'ব নোৱাৰি কাৰণে আমি বাথৰুমত আনি লওঁ কিমান আমাৰ পেকিং অলমষ্ট হৈ গৈছে এতিয়া জিতেন্দ্ৰটো সেইটো চালে সেইটো ঠিকে আছে আৰু কিবা এটা অলপমান বেছি হৈছিলে মই ওলাই দিলোঁ মানে সেইটো 23 কিলো হ'ব লাগে আৰু এইটোত 15 কিলো হ'ব লাগে এইটো হৈছে ইণ্টাৰনেশ্যনেল ফ্লাইটৰ আৰু যেতিয়া ইণ্ডিয়াত যাম এইটো আহি যাব মানে কেৰিয়ানটো আহি যাব 8 কেজি আৰু সেইটো আমি মই সেইকাৰণে এয়াৰ ইণ্ডিয়া লৈছোঁ যাতে মই ৱেইটটো অলপমান বেছিকৈ পাওঁ দিল্লীৰ পৰা গুৱাহাটী সেইকাৰণে এয়াৰ ইণ্ডিয়াই দিয়ে 25 কিলো তাৰপিছত সেইটোত 25 কিলো মানে ইফালৰ পৰা সিফাল কিবা এটা কৰি ল'ম আৰু তাতে বস্তু এতিয়া মই এইটো চাব যাওঁ কিমান আছে সেইটো জিতেন্দ্ৰ জুখিছে
এটো কবা এলবি কিবা কিবি হৈ থাকে কেজিটো আহিবলে এটা বৰ টাইম লাগে কিমান হল এটো 10 কিলো আছে ঠিক আছে রেডিয়াল তো কিবা ইভাল ইভাল হল কথা নাই এটো 15 কিলো নিলে কিন্তু মই দিগদার হবে এখানে এটো মই 15 কিলো নকৰো আৰু আজি ভিডিওটো ইমানতে এৰিছো ইয়াৰ পিছত কি কি হৈ থাকে কেনেকে কি হয় তাৰ পৰা মই আৰু নেক্সট ভিডিওত আপোনালোকক দেখাম আজি ৰাখিছো বাই বাই